हाय एंड वेलकम टू जॉब डॉट इनफो। यार अगर ভিডিওত আমি লজিক্যাল রিজনিং অফ পার্ট 1 টু আপলোড কৰিছিলো আৰু হেতু যদি আপোনালোকে ইতিয়ালৈকে চোৱা নাই তেনহলে চাই লব। আজিৰ যোনটো ভিডিও আছে এটো লজিক্যাল রিজনিংৰ পার্ট 2 আৰু ইয়াত আমি তিনিটা রিজনিংৰ বিভাগ বাছি লৈছো যত আমাৰ ইয়াত কোৱেশ্চন খিনি আলোচনা কৰা যাব। গাইজ আৰু এই ভিডিওটোৰ শেষত কেইটামান কোৱেশ্চন সোধা যাব যিকেইটা কোৱেশ্চনৰ আপোনালোকে এনচাৰ দিব লাগে আৰু এনচাৰবোৰ কমেণ্টত লিখি দিলে হ'ব কোনটো এনচাৰ শুদ্ধ কোনটো এনচাৰ ভুল। অ'কে গাইজ তেনেহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজিৰ ভিডিঅ'টোৰ ফাৰ্ষ্ট কোৱেশ্চন হৈছে কিতাপ সমানুপাতিক পুথিভঁৰাল এণ্ড মাছ সমানুপাতিক ডেছ কি হ'ব লাগে। এই কোৱেশ্চনটো যদি আমি লজিকটো চাই লওঁ তেনেহ'লে আমি বুজিব পাৰিম কিতাপ পুথিভঁৰাল মানে কিতাপ ক'ত থাকে পুথিভঁৰালত থাকে। কিতাপটো আমাৰ ঘৰতো ৰখাব পাৰোঁ স্পেচিয়েলি পুথিভঁৰালতে থকা নহয় আমি কিতাপ ৰাখিব পাৰোঁ। ইয়াত বুজাইছে কি কিতাপ ক'ত ৰখা যায় পুথিভঁৰালত ৰখা যায়। তেন্তে মাছৰ সমানুপাতিক কি হ'ব এ পানী বি সাগৰ চি যাদুঘৰ ডি একুৰিয়াম। মাছ পানীটো থাকে কিন্তু আমাৰ ইয়াৰ প্ৰথম যোনটো লজিক আছে তাৰ লগত এই পানীটো নিমিলে। নেক্সট চাওঁ আমি বি সাগৰ মাছ সাগৰতো থাকে বাট প্ৰথম যোনটো লজিকটো আছে সেইটোৰ লগত এই লজিকটো নিমিলে সাগৰ। নেক্সট চি যাদুঘৰ সেইটো একেবাৰে নিমিলে এণ্ড ডি আছে একুৰিয়াম। এতিয়া আমাৰ ফাৰ্ষ্ট লজিকটোৰ লগত আমাৰ ডিটো মিলিছে মাছ আমি কিহত ৰাখিব পাৰোঁ একুৰিয়ামতো ৰাখিব পাৰোঁ। তেন্তে ইয়াৰ এনচাৰ হ'ব একুৰিয়াম মাছ কিতাপ পুথিভঁৰাল মাছ একুৰিয়াম। আহক নেক্সট কুৱেশ্যনটোলৈ আহোঁ। নেক্সট কুৱেশ্যনটো ছেইম ফাৰ্ষ্ট আমি লজিকটো চাই ল'ব লাগিব তাৰপিছত আমাৰ নেক্সট যোনটো কুৱেশ্যন আছে সেইটো আমি ছল্ভ কৰিবলৈ কাৰণে বেছি সহজ হৈ যায়। ইয়াত দিয়া হৈছে নিগনি মেকুৰী মাখি সমানুপাতিক কি। এই কুৱেশ্যনটো যদি আমি লজিকটো চাওঁ তেনেহ'লে ইয়াত দিয়া হৈছে নিগনি মেকুৰী এটা লজিক বনে মেকুৰীয়ে নিগনিক খায়। তেন্তে খোৱা বস্তুটো ক'ত দিছে আগত দিছে আৰু যোনে খাব তাক দিছে পিছত। এই লজিকটো হিচাপত যদি আমাৰ ইয়াত মিলে তেনেহ'লে আমি চাই লওঁ মাখি দিয়া হৈ আছে এ দিয়া হৈছে এন্দুৰ এন্দুৰে মাখি নেখায়। বি প্ৰাণী প্ৰাণী কি প্ৰাণী একো দিয়া নাই ইয়াত তেন্তে সেইটো লজিকো নিমিলে আমাৰ। চি মকৰা মকৰা লজিকটো মিলোৱাৰ আগতে আমি ডিটো চাই লওঁ ডিত কি দিয়া হৈছে ঘোঁৰা ঘোঁৰাও নহয় মাখি আমি মাখিক ঘূৰাই নেখায়। ইয়াৰ অপশ্যনটো চি মিলিছে কাৰণ চি মকৰাই মাখি খায় তেন্তে আমাৰ মকৰাটো কি হ'ব পিছত হ'ব। ইয়াৰ এনচাৰটো হৈছে চি মকৰাই মাখি খায়। আৰু ইয়াত খোৱাটো ক'ত দিছে আগত দিছে মাখিটো খাব কোনে মকৰাই। অ'কে গাইজ নেক্সট কুৱেশ্যনটোলৈ আহোঁ। নেক্সট কুৱেশ্যনৰ বিভাগটো হৈছে কোডিং এণ্ড ডিকোডিং। আমি ইয়াত কোডিং দিয়া হৈছে তাত আমি ডিকোড কৰি পেলাই আমি এনচাৰটো দিব লাগে। ইয়াত দিয়া আছে যদি গুৱাহাটী সংকেতটো এইচ ভি এক্স বি আই বি ইউ জে লিখা হয় তেনেহলে শ্বিলঙৰ সংকেতটো কি হ'ব পাৰে। আমি ফাৰ্ষ্ট আগতেও কৈ আহিছো ফাৰ্ষ্ট আমি লজিকটো প্ৰথম যোনটোৰ কুৱেশ্যনটো দিয়া হৈ থাকে তাৰ লজিকটো বুজি ল'লে নেক্সট যোনটো লজিক হ'ব সেইটো আমি নিজে নিজে উলিয়াব পাৰিম। ইয়াত চাই লওঁ আমাৰ গুৱাহাটী শব্দটো সংকেত দিছে এইটো এইচ ভি এক্স বি আই বি ইউ জে এইটো কেনেকৈ উলিয়ালে আমি প্ৰথমে চাই লওঁ। তলত সুবিধাৰ কাৰণে এলফাবেটখন লিখি থোৱা হৈছে যাতে আপোনালোকে বুজি পোৱা সহজ হয়। ইয়াত ফাৰ্ষ্ট দিয়া হৈছে জি আমি ইয়াত চাই লওঁ জিটো ক'ত আছে জি ইয়াত দিয়া হৈছে এইচ মানে জিটোৰ আগৰ যোনটো এলফাবেট হ'ব সেইটো ইয়াত দিয়া হৈ আছে। চাওঁ আমি নেক্সটটো লজিকটো মিলে নে নিমিলে ইউ ইউ আগৰটো কি হ'ব লাগে ভি অ'কে নেক্সটটো মিলিছে ডব্লিউ ডব্লিউ আগৰটো কি হ'ব লাগে এক্স ইয়াত এক্সটো মিলিছে। আমি তিনিটালৈকে একে পাইছোঁ কিন্তু গোটেইটো ছল্ভ কৰি লোৱাটো বেছি ভাল হ'ব কাৰণ পিছত যদি খেলি মেলি হৈ যায় তেনেহ'লে আমি বুজিব পাৰিম। এ এটো দিয়া হৈ আছে চৰি এ দিয়া হৈ আছে বি লগত তেনেহ'লে ইয়াত কি হ'ব বি ঠিকে আছে। নেক্সট এইচ এইচৰ লগত কি আছে আই ইয়াত আই দিয়া হৈ আছে অ'কে
নেক্সট এ এইটো আমি পাইছিলো বি, ঠিক আছে বি, তাৰপিছত দিয়া আছে টি, টি পিছত কি আছে ইউ, ইয়াত ইউটো দিয়া হৈ আছে, নেক্সট আই, আই পিছত কি আছে জে, তেন্তে জে দিয়া হৈছে। ইয়াৰ লজিকটো আমি বুজি পালো কি, যোনটো এলফাবেট থাকে কুৱেশ্যনটোৰ তাৰ আগৰ এলফাবেটটো লোৱা হৈছে। অ'কে, তেন্তে আমি শ্বিলঙৰটো চাই লওঁ ইয়াত মিলে নে নিমিলে। এছৰ আগৰটো কি হ'ব টি, ইয়াত টি আছে নাই চাই লওঁ। ইয়াত আমাৰ তিনিটা টি পাইছোঁ, তেনেহ'লে ফাৰ্ষ্ট যোনটো অপশ্যনটো আছে সেইটো কেঞ্চেল হৈ যাব, ইয়াত তিনিটা আছে টি। নেক্সট আমি চাই লওঁ এইচ, এইচৰ আগৰটো কি, এইচৰ আগৰটো আই, তেনেহ'লে আমি ইয়াত আই থকাটো চাই লওঁ, ইয়াত তিনিটাতে আই আছে, তেন্তে আমি নেক্সটটোলৈ আগবাঢ়ো, আই, আই পিছত কি হ'ব লাগে জে, ইয়াত চাওঁ জে আছে নে নাই, এই তিনিওটা অপশ্যনতে জে আছে। নেক্সটটোত আগবাঢ়ো আমি এল, এলৰ আগত কি আছে এম আছে, ইয়াত চাই লওঁ আমাৰ এম ক'ত ক'ত আছে, জে পিছত এম, ইয়াত চাওক চি অপশ্যনটোত এম নাই, তেনেহ'লে মানে কি আমাৰ চি অপশ্যনটো কেঞ্চেল হৈ গ'ল। এতিয়া কিমানটা আছে, দুটা অপশ্যন আছে, আমি এই দুইটা অপশ্যনৰ ভিতৰতে এটা হ'ব লাগে। ইয়াত নেক্সট আছে এল, এলৰ মানে এম, এতিয়া ইয়াত চাম আমাৰ এম ডাবল এম আছে নে নাই, ইয়াত চাওঁ আমি ডি টু ডাবল এম নাই, মানে ডি টু কেঞ্চেল, ইয়াত এনচাৰটো হ'ব লাগে বি। আমি নেক্সটটো চাই লওঁ বাৰু, গোটেইটো ছল্ভ কৰি চাওঁ, অ' অ' পিছত কি আছে পি আছে, অ'কে পি, তাৰপিছত আছে এন, এনৰ পিছত কি আছে অ', ইয়াত আছে অ', জি, জি পিছত কি আছে এইচ, ইয়াত আছে এইচ, তেনেহ'লে আমাৰ এইটো উত্তৰ শুদ্ধ, মানে ইয়াৰ অপশ্যনটো কি হ'ব বি হ'ব। বুজি পাইছে নিশ্চয়, নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো। নেক্সট কুৱেশ্যনটো আপোনালোকৰ বাবে থোৱা হৈছে, যদি সংকেত ব্যৱহাৰ কৰি প্ৰনাউন শব্দটোৰ এছ ইউ আৰ কিউ আৰ এক্স কিউ লিখা হয় তেনেহ'লে এছ চি ই এন ই আৰ ৱাই শব্দটোৰ সংকেত কি হ'ব, চিনেৰী শব্দটোৰ সংকেত কি হ'ব, এই কুৱেশ্যনটো আপোনালোকৰ কাৰণে থোৱা হৈছে। এইটো ছল্ভ কৰি আপোনালোকে মোক কমেণ্টত লিখক, মই শুদ্ধ নে ভুল সেইটো নেক্সট ভিডিঅ'টোত কম। অ'কে গাইজ, এই কুৱেশ্যনটো কমেণ্টত লিখিব, পাহৰি নাযাব, ছল্ভ কৰক। এই অপশ্যনকেইটাৰ ভিতৰতে এটা অপশ্যন হ'ব লাগে, কোনটো অপশ্যন হয় আপোনালোকে মোক কমেণ্টত লিখি জনাওক। আহোঁ নেক্সট বিভাগটোলৈ, সেইটো হৈছে ব্লাড ৰিলেশ্যন। ব্লাড ৰিলেশ্যনৰ ওপৰত বহুতো কুৱেশ্যন অহা দেখা যায়, এছ এছ চি হওক বা এছ আই এক্সাম, পুলিচৰ এছ আই এক্সাম হওক, আৰু আপোনাৰ কনষ্টেবল, এনেকুৱা এইবিলাকৰ এক্সামত ব্লাড ৰিলেশ্যন যোনটো কুৱেশ্যন সেইবোৰ সোধা যায়। তেন্তে আমি আহোঁ আজি ব্লাড ৰিলেশ্যনৰ ফাৰ্ষ্ট কুৱেশ্যনটো, এৰ মাক বিৰ ভনী আৰু চিৰ জীয়েক, এৰ মাক বিৰ ভনী আৰু চিৰ জীয়েক, নেক্সট ডি আৰু বিৰ জীয়েক আৰু ই ভনী, চি আৰু ইৰ কি হ'ব পাৰে। ৱাও, লজিকটো বেছি টানকৈ দিয়া গৈছে, আৰু কিছুমান ছাৰ্ভে মতে গম পোৱা গৈছে ছোৱালী আৰু ল'ৰাৰ মাজত ছোৱালীয়ে বেছি এইবিলাক লজিক, মানে ৰিলেশ্যনৰ যোনটো লজিক সেইটো বেছি ভালকৈ পাৰে, আৰু ল'ৰাবোৰ অলপ কম হয়, চৰি জোক, চবেই পাৰে কৰিবলৈ কাৰণে। প্ৰথমে আমি লজিকটো বুজি ল'ব লাগিব, তাৰপিছত ইয়াৰ এনচাৰবোৰ দিবলৈ কাৰণে সহজ হ'ব। প্ৰথমে লজিকটো বুজি লওক, নেক্সট কুৱেশ্যনটো আপোনালোকৰ কাৰণেই আছে, মই এটা কুৱেশ্যন কৰি দিম আৰু নেক্সট কুৱেশ্যনটো আপোনালোকে নিজে কৰি মোক কমেণ্টত জনাব। অ'কে গাইজ, এই কুৱেশ্যনটোৰ ফাৰ্ষ্ট লজিকটো বুজাইছে কি, এৰ মাক বিৰ ভনী আৰু চিৰ জীয়েক, মানে এই প্ৰথম যোনটো লাইনটো ইয়াৰ পৰা বুজিব পাৰি যে চি আৰু বি, চি আৰু বি আৰু এ ক্ৰমান্বয়ে তিনিটা প্ৰজন্ম, মানে তিনিটা প্ৰজন্মৰ এই তিনিটা বুজোৱা হৈছে। আৰু দ্বিতীয় যোনটো লাইন আছে তাৰ পৰা আমি বুজিব পাৰোঁ যে ডি ই আৰু এ
ডি ই আৰু এ একেটা প্ৰজন্মৰে, মানে একেটা জেনেৰেশ্যনৰে। গতিকে ইৰ সৈতে, ভালকে বুজি ল'ব, ইৰ সৈতে চিৰ সম্বন্ধ ককা বা আইতা হ'ব পাৰে। চিৰ সৈতে আমাৰ ইয়াত সুধিছে চি ইৰ কি সম্বন্ধ, ইয়াত আমাৰ ইৰ যোনটো ই আছে, ইৰ যোনটো সম্বন্ধ চিৰ সৈতে, এইটো ককা বা আইতা হ'ব পাৰে। তেন্তে প্ৰশ্নটোৰ যোনটো চি আছে, ইয়াত নিৰ্দিষ্টকে একো বুজোৱা নাই যে মেল নে ফিমেল, মতা নে মাইকী, একো বুজোৱা নাই। পুৰুষ মহিলা বা মেল ফিমেল একো বুজোৱা হোৱা নাই। তেনেহলে আমি ইয়াত ধৰিব পাৰোঁ ককা বা আইতা দুইটাৰ ভিতৰত এটা। ইয়াত অপচনকেইটা চাই লওঁ, এ দিয়া হৈছে দেউতা, বি দিয়া হৈছে ককা, ককা হ'ব পাৰে কিন্তু ইয়াত মেল নে ফিমেল একো দিয়া নাই, চি আইতা, ছেইম, ইয়াত একো দিয়া নাই ফিমেল নে মেল, নেক্সট ডি ককা অথবা আইতা। ইয়াৰ এনচাৰটো হ'ব, সঠিককে নিদিয়াৰ কাৰণে ইয়াৰ এনচাৰটো হ'ব কি ডি। যদি ইয়াত সঠিককে কিবা এটা দি দিলে হয় মেল বা ফিমেল, তেনেহলে ইয়াৰ এনচাৰটো চেঞ্জ হৈ গ'ল হয়। বাট চিটো একো উল্লেখ কৰি দিয়া নাই যে এইটো কোনটো জেণ্ডাৰৰ, তেন্তে আমি ইয়াত এনচাৰটো কি দিব পাৰোঁ, ডি ককা অথবা আইতা। নেক্সট, এইটো আপোনালোকৰ কুৱেশ্যন, এইটো আপোনালোকে ছল্ভ কৰি দিব লাগে আৰু কমেণ্টত লিখি দিব এনচাৰটো কি হ'ব পাৰে। এ বিৰ গিৰিয়েক চি ডিৰ পত্নী, ফাৰ্ষ্ট উক্তিটোত দিয়া হৈছে এ বিৰ গিৰিয়েক, আৰু নেক্সট উক্তিটোত দিয়া হৈছে চি ডিৰ পত্নী, ডি আৰু এ জোঁৱাইক হ'লে, জোঁৱাইক, তেন্তে বি আৰু চিৰ কি হ'ব পাৰে, বি আৰু চিৰ কি হ'ব পাৰে। ফাৰ্ষ্ট উক্তিটোত দিয়া হৈছে এ বি গিৰিয়েক, নেক্সটটোত দিয়া হৈছে চি ডিৰ পত্নী, নেক্সটটোত দিয়া হৈছে ডি এ জোঁৱাইক, তেন্তে বি চি কি হ'ব পাৰে, ইয়াৰ ৰিলেশ্যনটো বুজাব লাগে। আৰু ইয়াৰ অপশ্যনখিনি দিয়া হৈ আছে এ শাহু আইতা, বি আইতা, চি মা, ডি পেহীয়েক। এই কুৱেশ্যনটো আপোনালোকৰ বাবে থৈছোঁ আৰু এনচাৰটো আপোনালোকে কমেণ্টত লিখিবলৈ মোক জনাওক। নেক্সট ভিডিঅ'টোত মই আপোনালোকক এনচাৰকেইটা কৈ দিম, শুদ্ধ নে ভুল হৈছে আপোনালোকৰ। আৰু আজিলৈকে বাই। এই ভিডিঅ'টো আপোনালোকে চাই কেনে পালে মোক জনাব কমেণ্টত, আৰু নতুনকৈ চোৱাবোৰে প্লিজ ছাবস্ক্ৰাইব কৰি লওক চেনেলটো, আৰু তাৰ ওচৰত থকা বেল আইকনটো ক্লিক কৰক যাতে মই নতুনকৈ ভিডিঅ' আপলোড কৰিলে সেই ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনাৰ ওচৰলৈ যায় আৰু লগতে আপুনি ভিডিঅ'টো চাব পাৰে। আৰু ছাবস্ক্ৰাইব কৰাবোৰক ধন্যবাদ। কিন্তু মই চাব পাইছোঁ যে ভিডিঅ'ত ভিউ বেছি আছে বাট যোনটো ছাবস্ক্ৰাইব কম আছে। গাইজ, ফ্ৰী ছাবস্ক্ৰাইব কৰিলে একো পইচা নাযায়, তেন্তে ছাবস্ক্ৰাইব কৰক আৰু মোৰ ভিডিঅ'বোৰ চাওক। আজিলৈ বাই, জয় অসম।